हेलो फ्रेंड्स, मैं यूट्यूब चेनेल द मिसेलेनियस आपनलोकक स्वागत जानाइछो। आज मैं आपनलोकर माजलै कोनो धरणर जीके बा प्रश्नोत्तर लै अहा नाइ। आज आहिछो एटी काहिनी लै। केतियाबा आमार लगत एनेकुआ होय जे आमी किसुमान मानुहर कथा हुनि बा तेउलोकर ठाट्टा बिद्रूप हुनि आमार निजर मनटो बेया करि लौ, नाइबा आमी हीनमन्यतात भुगो। केतियाबा केतियाबा होयतो आमार खं उठि हेइ मानुहजनर लगत যিজনে আমাক খং উঠাইছিল তেওঁৰ লগত কাজিয়া বা তৰ্কত লিপ্ত হৈ পৰোঁ। কিন্তু এই দুয়ো ক্ষেত্ৰতেই লোকচানটো হয় আমাৰ নিজৰেই, কাৰণ হয়তো আমি হতাশ হৈ পৰিলোঁ, নাইবা খং উঠি আত্মসংযম হেৰুৱাই পেলালোঁ, আৰু সেইটোৱে সেই আমাক বেয়া পোৱা মানুহজনৰ উদ্দেশ্য সফল কৰাত সহায় কৰিলে। তেনেহ'লে আমি এনেকুৱা ক্ষেত্ৰত কি কৰা উচিত? ইয়াৰ উত্তৰ দিবলৈ হ'লে মই আপোনালোকক এটা সৰু কাহিনী ক'ব লাগিব। অনুগ্রহ করে কাহিনীটো মন দি শুনিব। আপোনালোকে নিশ্চয় বৌদ্ধ ভিক্ষুর নাম শুনিছে। তেওঁলোক হল বুদ্ধদেবর উপাসক, অত্যন্ত শান্তিপ্রিয় জাতি। আমি যেনেকৈ নামঘরত উপাসনা করো ঠিক তেনেকৈ তেওঁলোকৰ উপাসনার স্থান হল বৌদ্ধ মঠসমূহ। আজিকালি সেই মঠসমূহত বহুতো মানুহ বা কিছুমান প্রতিষ্ঠানে খাদ্য বস্তুর যোগান ধরে আর তেনেকৈ ভিক্ষুসকলৰ খোৱা লোৱা হৈ যায়। কিন্তু বহু বছর আগতে পরিস্থিতি এনেকুৱা নাছিল। বৌদ্ধ ভিক্ষুসকলে হাতে হাতে দান পাত্র লৈ মানুহৰ ঘরে ঘরে গৈ নিজৰ বাবে খাদ্য সংগ্রহ কৰিব লাগিছিল। এদিন কি হল, এজন ভিক্ষুয়ে দুপৰীয়া সময়ত এঘৰ মানুহৰ ঘৰত ভিক্ষা মাগিবলৈ গৈছিল। যিহেতু দুপৰীয়াৰ সময় আছিল, ঘৰৰ গৃহস্থ ৰন্ধা বঢ়া কামত ব্যস্ত আছিল, আৰু সেই সময়ত ভিক্ষুজন যোৱাৰ বাবে ঘৰৰ তিৰোতাজনীয়ে ভিক্ষুজনক খুব গালি শপনি বাঢ়িছিল। ভিক্ষুজনে সকলো শুনি আছিল, কিন্তু মুখেৰে একো প্ৰতিক্ৰিয়া প্ৰকাশ কৰা নাছিল। তাৰ কিছু সময় পিছত তিৰোতাজনীয়ে হাতত খাদ্য বস্তু লৈ ওলাই আহিল আৰু ভিক্ষুজনৰ সন্মুখত থিয় হৈ বস্তুখিনি গ্ৰহণ কৰিবলৈ ক'লে আৰু সুধিলে, মই অথনিৰে পৰা আপোনাক ইমান গালি শপনি পাৰিলোঁ, কিন্তু আপুনি খং কৰি গুচি নগ'ল কিয়? তেতিয়া ভিক্ষুজনে মিঠা হাঁহি এটা মাৰি উত্তৰ দিলে, চাওক আইমাতৃ, আপুনি যে খাদ্য বস্তুখিনি আনিছে সেইখিনি নিশ্চয় মোৰ কাৰণেই আনিছে, কিন্তু মই দুহাত মেলি নিজে সেইখিনি গ্ৰহণ নকৰা পৰ্যন্ত আপুনি মোক সেইখিনি জোৰ কৰি দিব নোৱাৰে। মই গ্ৰহণ নকৰিলে আপুনি হয়তো সেইখিনি ঘূৰাই নিব লাগিব, নাইবা পেলাই দিব লাগিব। মই যেনেকৈ আপুনি মোক দিয়া খাদ্য বস্তুখিনি এতিয়ালৈকে গ্ৰহণ কৰা নাই, ঠিক একেদৰে আপুনি মোক যিমানখিনি গালি শপনি পাৰিলে সেইখিনিও মই গ্ৰহণ কৰা নাই। গতিকে মই দুখ বা খং কৰি গুচি যোৱাৰ প্ৰশ্নই নুঠে। বৌদ্ধ ভিক্ষুজনৰ কথা শুনি তিৰোতাজনীয়ে খুব লাজ পালে আৰু ভিক্ষুজনৰ ওচৰত ক্ষমা খুজিলে। গতিকে বন্ধুসকল, কাহিনীটোৰ পৰা আমি নিশ্চয় বুজি পালোঁ যে নিজৰ মানসিক শান্তি কেনেকৈ বৰ্তাই ৰাখিব পাৰি। পৃথিৱীখনত ভাল আৰু বেয়া দুয়োটা শক্তিয়েই আছে, কিন্তু হাঁহে খাদ্য খাওঁতে যেনেকৈ ভালখিনি গ্ৰহণ কৰি বেয়াখিনি পেলাই দিয়ে, ঠিক তেনেকৈ আমি মানুহেও যদি বেয়াৰ মাজৰ পৰা ভালখিনি গ্ৰহণ কৰি বেয়াখিনি একাষৰীয়া কৰিব পাৰোঁ, তেনেহ'লে কোনো অপশক্তিয়ে আমাৰ মানসিক শান্তি ভংগ কৰিব নোৱাৰে। বন্ধুসকল, ভিডিঅ'টি চাই যদি ভাল লাগিছে তেনেহ'লে অনুগ্ৰহ কৰি লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।